গুড মৰ্ণিং সকলোকে। বৰষুণৰ বতৰ পাই চব বেয়া হৈ আছে, আহ উঠা হৈ সোনকালে আজি টিকু টিকু। হেই বৰষুণৰ বতৰ বুলি ঠিকছে খোলোঁ, ঠিকছে খুলি পেলাই ঘৰ মানুহ সোনকালে উঠি পেলাই চব পিচি মেলি চব ৰেডি, দেখাব নাপালোঁ মই দিব এতিয়া। মা হালধি পিচিলে, তাৰপিছত আপোনাৰ বেঙেনা কাটিলে, লাও কাটিলে, থেকেৰা কাটিলে, একোৱে দেখাব নাপালোঁ। মা হালধি পিছত দেখাব নাপালোঁ, হ'লেও এতিয়া গা ধোৱা দেখাম কিন্তু, গৰু গা ধোৱা, গৰু গা ধুৱাম। আৰু এটা বস্তু দেখাইছোঁ, এইখন, এইটো হ'ল তামোলৰ ঢকুৱা, মানে তামোল তামোলত থাকে যে তামোলৰ ঢকুৱা এখন, আৰু ইয়াৰ ভিতৰত আছে কলপাত এখন। মানে আমি মা হালধিখন ইয়াত নিওঁ, মা হালধিখিনি ইয়াত নি পেলাই আমি মানে গৰু গা ধুৱাওঁ, আৰু এইটো মানে পৰম্পৰাই হয় আৰু। এই হালধি, এয়া মা, এয়া বেঙেনা, হালধি, আৰু ইয়াতে কাটি থোৱা আছে লাও চাও, আৰু এইকণ হয় মিঠাতেল। এই পানী উতলি আছে, এতিয়া গৰম পানীকণ খাই লওঁ ইয়াৰপৰা। ৰাতিপুৱা উঠি সদায় গৰম পানীকণ খাব লাগে, বেছি গৰম আহিলে। আজি গৰু বিহু, এই ল'ৰাকেইটাই গা ধুই গৰু নোৱাবলৈ ওলাইছে। এই কি কি লৈছে কৈ দে। মাহ হালধি, তেল, আলু, বেঙেনা, তিতাকেৰেলা, এইয়াকে লৈ পেলাই গৰু নোৱাম বুলি আৰম্ভ কৰিছোঁ বছৰৰ কাৰণে। আৰু পোৱালিকেইটাও যাতে নোৱা পোৱালিকেইটাও ভালে কুৱালে থাকক, ব্যাধি সকলো দূৰ হওক, বছৰৰ কাৰণে আনন্দ ফূৰ্তি হওক, চাকৰি হওক, চাকৰি হওক, সকলোবোৰ মিলি কিছু থাকিবলৈ। গৰুক নোৱাৰ কথা মানুহে বোলে গা ধুই ল'ব লাগে, অকণমান গাটো দিয়া আহিব। আজি দোকানে বহুত ডাঙৰ দিন কচোন, হয়নে নহয়? কিয় তোতা মাংস এটা গৰুৱে, তোতা মাংস এটা গৰুৱে। নি মালদি, এইখিনি বেঙেনা জব্দ কোবাম। সেয়া গৰু গা ধোৱাৰ আগতে গৰুবিলাক সিমান তেল দোকান দি লয়। এয়া মাহ হালধি, এইটো কণীটো সজাই থাক, কিবি পাতি দিয়ে সকলোকে ৰঙালী বিহু শুভেচ্ছা থাকিলে, আৰু আৰু আমাৰ টিকুলে গৰু বিহু শুভেচ্ছা থাকিলে। লাও খা, বেঙেনা খা, বছৰে বছৰে পাতি যা, পাগল। এতিয়া আমাৰ গৰু নোৱাই হৈ গ'ল, এতিয়া আমি যাম নদীত গা ধুবলে, নদীত গা ধুবলে যাম এতিয়া আমি। নদীত পানী বাঢ়িছে যে, গমেই পোৱা নাই, নদী বাঢ়িলে উজান উঠিলে। ঐ আমি এইখিনি হালধি, যোনখিনি হালধি বাচি গৈছে সেইখিনি হালধি কাইলৈ মানুহৰ বিহুৰ কাৰণে থ'ম, আৰু কাইলৈ মানুহৰ বিহুত মানে আমি এইখিনি আমি গাত খান্দি পেলাই গা ধুম কাইলৈ। ভাল পাবি। এতিয়া আমি যাম নদীত গা ধুবলৈ সকলোবোৰ, মানে লগৰ চব যাম আৰু নদীত গা ধুলে বোলে কয়, যিমান বেমাৰ ব্যাধি আছে চব বোলে নদীৰ পানীত উঠি যায়। তো এতিয়া আমি যাম নদীত গা ধুবলৈ। এনেকে তোৰ আছে হাপানী, থাইৰয়ড, আৰু কি কি আছিলে এইবোৰ নকবি, এইবিলাক নাপায়। কৃষ্ণ পায়, কৃষ্ণ কৃষ্ণ আজি পায় নাপায়, মোৰ আজি অন্তৰ আঘাত পাইছো, মই আজি অন্তৰ আঘাত পাইছো, মই আজি মানে গৰুক গা নোৱা পাছৰ পৰা মানে মানে কয় আৰু ডাঙৰসকলে, গৰু মানে যোনবিলাক নোম থাকে পুৰণা নোমবিলাক খৰি পেলাই নতুন নোম আহে, আৰু গৰু মানে বৰণটো অকণমান বদলি যায়। তো আজি অকণ মানে গৰুৰ নতুন কাপোৰ পিন্ধিব আৰু তেনেকুৱা। মানুহবিলাক আহি আছে পাছত, আৰু এতিয়া আমি ধুম গা, আৰু মই ইন্ট্ৰডাকশ্যনটো কৰি দিয়াই নাই। এইজন হ'ল আমাৰ সানন্দা, হেল্ল', আৰু সিহঁতকতো লগ পাইছে আগৰ ব্লগত, মোক চিনি নাপায়, তই গেলি গৈছে মোৰ ব্লগত, তই থাকি থাকি এইখন পুৰা ইয়াত আমি এতিয়া পৰিমগৈ। আমি মানে প্ৰত্যেক বছৰে আহোঁৱেই আৰু, প্ৰত্যেক বছৰে যিমানেই গৰু বিহু হওক আমি আহোঁ, আৰু আমাৰ গৰুটোক লগত লৈ আহোঁ গা ধুৱাবলৈ। কিবা এটা কৈ দিয়ক বিহু হেৰিকৈ,
Mahal di lokasi di dud, tapi seperti mahal di dud, jadi aku gak nunggu. Amin mahal di hari kau nggak mau mana mereka? Mahal di kau mahal di. Cek kapan tuh bisa? Sabun namun kani kau loh. Hei film manusia ini pakai kau deh ini. Kamu mau teman mau kan? Itu kau bilang pakai. Itu yang mana kapan tuh hol? Ya tuh mana gue suka kamu sih boleh. Tanda pura. Makan apa lagi, Pak? Ini manusia hobo hobo beli kontrak manusia ekdom sebuah nudi kan orang berhenti hegel ke udik manusia ini. Ekdom kansan bihay gol nanti aku mangkal hunde. Amak di perthai ekon koru kuda kamu sahon. Kanthol lu aja boleh gawat di kota. Oha kaila di bawah pulang kamu sah. Aku itu nakon aja. Pura ekoi bit. Hak buta aja boleh. Hak kini aja lagi punai. Hak orang punya bahat kaya mana. Aji mana guru kaya dua aru. Aji semua guru mana. Aji semua guru mana. Aji. Jadi kami gue asu ghor. Kamu ghor lada boleh boy. Lungi hon bini. Lungi bini asu. Eh lungi hon bini itu tapi boleh ghor. Karena pendu dulu tiay. Ipin. Karena aja. Karena aja. Oh jauh karena apa? Patora rodukai pure na honore pul Puli re mat kuni le hoi monu gul tu gul Itu saham boleh Jangan saham, aduh itu saham, gue tuh gomong banget Lunggi pini ya saya guri-guri Jadi gomong-gomong aja pokoknya lunggi pini aja lunggi Aduh itu kamu sah Ini gak tanda lagi sih, sobe sakai tau gak dibilai মানে অকন সেন্সলেস না গলো কোনে মো সুলি ধৰি উলাই লাগল গম না পাও আৰু তাতে গম্বাটো পোহৰা লাগে তাই নিকো কম উঠিছে মই ডুবি আছো ই চাই আছে সামনা কিৰিয়া কাহিনী তো হল 10 বছৰ মান হল চিয়ার্স চিয়ার্স হ্যাপি বিহু অপূৰ্ব ও কোন লৈছে ও দাগো আ গুলি আলি দা এনে গুলি তো কি Rozani kanda bisorana. Ida sabar siapa nih hai hol? Ida main gol gol ada di muka kau man. Ya bosta biar dunia. Dia lagi siapa cukup. Anda pun naik yang gol gitu. Ida main gol down. Apa lo udah kalau gigi kau hati bapa? Kailah aku lokman bihun nakon. Amang kau lagi bihun kabola hebo napa hari bo? Tiba kena gua lagi lo nanti kalah siapa lagi? Mosti mosti mosti. Tega sentakan. কানসান বিহাই গছে গতে একদম কানৰ পানী খমাই গছে সব গাপা ধুই আহিলু থানা থানা ভাল ভাল কৈছে এতিয়া এতিয়া গৈ আছো আমি সন্ধান হলে গ সন্ধান ঘৰলে চাকা খাবলে বিহুগত মানে ঘূৰা আৰু মানুহ ঘৰে ঘৰে এতিয়া মালে আহিলে ইয়া বিহু প্ৰথম বিহু প্ৰথম বিহু এই ফটাই নাই Sanda, mau mau ajaan itu favorite bos tu doi sih dah. Mau itu bukan lagi. Koi sih apa nolong aku teh? Tiami kham, apa nolong ke sabo? Kuai, kalau kita dengan tiami kham, kalau macam itu dia nama kalau kalau kita bukan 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 এই খনি গাওনি সে আপুন মাথে দেখু নতুন সপোন কোনে তুমি চাই
এই গাঁও আপোন আপোন। এয়া এতিয়া আমি আকৌ আহিলো বেলেগ এখন ঘৰলৈ। তহঁতক তহঁতক কি দেখায় হুঁচৰি গাবলৈ বিহু বৰ্তমান নাৰিকল লাডু একে ফেভাৰিট বস্তু নাৰিকল লাডু মাৰি যাওঁ নেকি। এতিয়া বহুত ভাল খবৰ এটা আছে আপোনালোকৰ কাৰণে, ৰ'দ ওলাইছে। এতিয়া ঘৰ আহি পালোহি, দিনটো কি কি কৰিলোঁ সকলোকে দেখালোঁ কি কি হ'ল। আৰু যদি ভিডিঅ'টো মোৰ ভাল পালে তেনেহ'লে লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব।